নমস্কাৰ দৰ্শকবৃন্দ, পুনৰ আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি আমি গৈ আছো নগাঁৱৰ কামপুৰলৈ। তাত মোৰ শহুৰ দেউতা থাকে আৰু খুৰা আৰু খুৰী থাকে। সো বলকচোন। এতিয়া প্ৰায় আবেলি 3:30 মান বাজিছে। সো গৈ পাওঁতে দেৰি হ'ব। পোৱালি আইতাকৰ কোচত পুৰা নাচি নাচি গৈ আছে। আমি লামডিং ৰোড হৈ যাম। এই লামডিং ৰোড পোৱাৰ আগে আগে চিনেৰীটো চাওকচোন, চবফালে কহুৱা আৰু মাজতে ৰাস্তাটো। কপিলী নদীৰ নাম শুনিছেই চাগে। এইখনেই সেই কপিলী নদীখন আৰু এইখন কপিলী দলং। এই কপিলী দলংখন ঠেক কাৰণে বহুত ভিৰ হয় ইয়াত। সো ইমান ভিডিঅ' বনাব নোৱাৰিম। উভতি অহাৰ দিনা মই নিশ্চয় ভিডিঅ' বনাই দেখুৱাম। কামপুৰ পাৰ হৈয়ে আমি কপিলী দলং পাওঁ আৰু আমাৰ গাঁওখনৰ নাম হৈছে changchoki আৰু পামগৈ এতিয়া গধূলি হৈ আহিছে। সো গৈ ভিডিঅ' দি আছোঁ। ফাইনেলি আহি পালোঁ ইয়াত। এইফালে পোৱালীয়ে মোবাইল চাই আছে আৰু মোৰ দায়িত্ব হ'ল এতিয়া তিলেৰে গাহৰি মাংস বনোৱা। এইখিনি পুৰা ভালদৰে বইল কৰি লোৱা গাহৰি মাংস। মায়ে আলু পিঁয়াজখিনি ভাজিয়ে লৈছিলে। মই জাষ্ট আহি পাইছোঁহি। এতিয়া মাংসখিনি কেৰাহীত দি দিছোঁ। জোখ অনুসৰি নিমখ আৰু হালধিও এড কৰি দিছোঁ। এইখিনিতে এটা কথা কওঁ, মাংস গেছত যিমানেই নবনাওক কিয় জুইত বনোৱা মাংসৰ কিন্তু টেষ্টটো অলপ বেলেগেই হয় আৰু বহুত টেষ্টি হয়। আপোনালোকে কোনবিধ ভাল পায় জনাবচোন কমেণ্ট কৰি। এতিয়া আদা নহৰু পেষ্ট 2 চামুচমান দি দিছোঁ। আৰু এইখিনি হৈছে তিল, ভালদৰে ধুই শুকুৱাই ভাজি থোৱা তিল হয় এয়া। এতিয়া জোখ অনুসৰি পানী ঢালি দিয়া হৈছে। আচলতে এইটো গ্ৰেভি টাইপ হ'ব, গতিকে পানী বেছি নিদিব আপোনালোকে। এতিয়া ঢাকন মাৰি ভালদৰে সিজাই ল'ব। এতিয়া দিছোঁ জিৰা পাউডাৰ 2 চামুচ, ৰেড চিলি পাউডাৰ 2 চামুচ। পানীৰ পৰিমাণটো কমিছেই। এতিয়া আমি তিলখিনি দি দিম। তিলৰ পৰিমাণটো প্ৰায় 2 কাপ মানেই হ'ব। এতিয়া ভালদৰে লৰাই ল'ব। এতিয়া দিম কেঁচা জলকীয়া। মই এটা গিলাচত ভালদৰে খুন্দি ল'ম। এতিয়া কেঁচা জলকীয়াখিনি ঢালি দিছোঁ। মাংস বনোৱাৰ শেষত যেতিয়া কেঁচা জলকীয়াখিনি ঢালি দিয়া হয় নহয়, ফ্লেভাৰটো বহুত ধুনীয়া হয়। মাংস বনোৱা হৈ গ'ল। ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিলৈ সামৰোঁ, ভাগৰ লাগিছে বহুত। নেক্সট অতি সোনকালে লগ পাম, গতিকে চাই থাকিব।